নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কেৰিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত মই তোমালোকৰ এই সমান্তৰাল ৰেখা ছেদক আৰু সমান্তৰাল ৰেখা আৰু ছেদকৰ মাজত উৎপন্ন হোৱা কোণবোৰৰ বিষয়ে আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু এই বিষয়বস্তুৰ ওপৰত যি অকণমান ডাউট আছে ডাউট ক্লিয়াৰ কৰি ল'বা বুলি মই আশা ৰাখিলোঁ। এতিয়া চোৱা, তোমালোকে জানা যে সমান্তৰাল ৰেখা কাক বোলে? এটা সমতলত থকা দুডাল ৰেখা প্ৰত্যেকৰ পৰা যদি সমদূৰত্বত থাকে তেতিয়াহ'লে ৰেখা দুডালক সমান্তৰাল ৰেখা বুলি কোৱা হয়। ঠিক সেইদৰে দুডাল বা তাতোধিক ৰেখাক, এটা সমতলত থকা দুডাল বা তাতোধিক ৰেখাক যদি এডাল ৰেখাই কটাকটি কৰে, দুটা বা তাতোধিক স্পষ্ট বিন্দুত যদি কটাকটি কৰে তেতিয়াহ'লে ৰেখাডালক কি বুলি কোৱা হয়? ছেদক বুলি কোৱা হয়। ইয়াত তোমালোকে পাই গৈছা। এতিয়া দুডাল ৰেখা মই নাম দি লৈছোঁ এল আৰু এম দুডাল ৰেখাক যদি টি নামৰ এডাল ছেদকে কটাকটি কৰে তেতিয়াহ'লে ছেদকৰ কটাকটিৰ ফলত প্ৰথম ছেদকটোৱে 4টা কোণ সৃষ্টি কৰিব, দ্বিতীয় ছেদকে প্ৰথম ৰেখাত 4টা কোণ আৰু দ্বিতীয় ৰেখাত 4টা কোণ, মুঠ 8টা কোণ সৃষ্টি কৰিব। এই 8টা কোণৰনো কি সম্পৰ্ক আছে আজিৰ ভিডিঅ'ত মই সেইখিনিয়েই তোমালোকক ক্লিয়াৰ কৰিম। এই 8টা কোণৰ ভিতৰত তোমালোকে চোৱা কি কোণৰ বিষয়ে শিকি আহিছা। মোৰ পূৰ্বৰ ভিডিঅ'টো তোমালোকে নিশ্চয় চাইছা, বা যিসকলে চোৱা নাই তেওঁলোকে চাই ল'বা। পূৰ্বৰ ভিডিঅ'ত মই কিছুমান কোণৰ বিষয়ে কৈছিলোঁ, সেই কোণসমূহ ইয়াত আহিব আৰু এই কোণসমূহৰ বিষয়ে ইয়াত আলোচনা কৰিবলৈ লৈছোঁ। এতিয়া চোৱা, প্ৰথমতে মই তোমালোকক উলিয়াবলৈ দিম ইয়াত 8টা কোণৰ ভিতৰত মই তোমালোকক প্ৰথমতে ক'ম যে সন্নিহিত কোণবিলাক বাছি উলিওৱা। ইয়াত থকা সন্নিহিত কোণবিলাক, সন্নিহিত কোণ তোমালোকে লিখি ল'বা। সন্নিহিত কোণ ইয়াত হ'ব 1 আৰু 2, 2 আৰু 4, 3 আৰু 4, 1 আৰু 3। ঠিক সেইদৰে এইফালে চোৱা 5 আৰু 6 সন্নিহিত, 6 আৰু 8, 7 আৰু 8, 5 আৰু 7। এইবোৰ কি? সন্নিহিত কোণ। এতিয়া সন্নিহিত কোণ কি আছিল তোমালোকে জানা? দুটা ওচৰেকৈ থকা কোণ যাৰ উমৈহতীয়া শীৰ্ষবিন্দু থাকে আৰু এডাল উমৈহতীয়া বাহু থাকে, আৰু বাহু দুডালৰ উমৈহতীয়া নোহোৱা বাহু দুডাল উমৈহতীয়া বাহুৰ দুয়োফালে থাকে। তো এতিয়া চোৱা 1 আৰু 2 সন্নিহিত বাহু বুলি কোৱাৰ কাৰণ কি? উমৈহতীয়া বাহু এই ৰঙা এইটো হ'ল উমৈহতীয়া বাহু, য'ত লগ লাগিছে এইটো হ'ল উমৈহতীয়া শীৰ্ষবিন্দু, আৰু উমৈহতীয়া নোহোৱা বাহু দুডাল ক'ত আছে? এয়া এডাল। গতিকে 1 আৰু 2 কি হয়? সন্নিহিত কোণ হয়। ঠিক সেইদৰে এইটোৰ ক্ষেত্ৰতো এনেকুৱা, উমৈহতীয়া বাহু এইডাল, শীৰ্ষবিন্দু এইটো, আৰু উমৈহতীয়া নোহোৱা বাহু দুডাল এইফালে গৈছে এডাল, এইফালে গৈছে এডাল। গতিকে উমৈহতীয়া বাহুৰ দুইফালে গৈছে। ঠিক সেইদৰে মই বাছি উলিয়াইছোঁ। এতিয়া কথাটো হ'ল ৰৈখিক জোৰ কোণবিলাক। ইয়াত ৰৈখিক জোৰ বুলি ক'লে কি হ'ব? 1, 2 এডাল এল ৰেখাৰ ওপৰত, এল ৰেখাৰ একেফালে আছে দুটা কোণ, গতিকে ৰৈখিক জোৰ। ঠিক সেনেকৈ 2 আৰু 4 ৰৈখিক জোৰ, 3 আৰু 4 ৰৈখিক জোৰ, 1 আৰু 3 ৰৈখিক জোৰ। এইফালে মই যেনেকৈ ক'লোঁ এইটো তোমালোকে নিজে বাছি উলিয়াবা ৰৈখিক জোৰ কি আছে। তাৰপিছত আহি গ'ল তোমালোকৰ অনুৰূপ কোণ। অনুৰূপ কোণবিলাক 1 আৰু 5। চোৱা, অনুৰূপ কোণ চাবলৈ হ'লে F আখৰৰ নিচিনা হয়। 1 আৰু 5 অনুৰূপ কোণ যদি হয় তেতিয়াহ'লে 2 আৰু 6 হ'ব। ঠিক সেইদৰে 3 আৰু 7 হ'ব, 4 আৰু 8 হ'ব। এয়া হ'ল অনুৰূপ কোণৰ জোৰ। ঠিক সেইদৰে এতিয়া মই ক'বলৈ যাম একান্তৰ অন্তকোণ। প্ৰথমতে অন্তকোণ জানিব লাগিব। অন্তকোণ কোণবিলাক এইডাল এডাল ৰেখা, এই ৰেখা দুডালৰ মাজত ভিতৰত থকা কোণবিলাক হ'ল অন্তকোণ। কোণবিলাক 3, 4, 3 এটা অন্তকোণ, 4 এটা অন্তকোণ, বেলেগ চব কমা দি লিখিব লাগিব। কোণ 3 এটা অন্তকোণ, 4 এটা অন্তকোণ, 5 এটা অন্তকোণ আৰু 6 এটা অন্তকোণ। বহিকোণ কি? কোণবিলাক কোণ 1, কোণ 2, কোণ 7 আৰু কোণ 8, এইবিলাক হ'ল বহিকোণ। এতিয়া একান্তৰ অন্তকোণ কোণবিলাক, একান্তৰ অন্তকোণ এই 4টা কোণৰ ভিতৰত 3 আৰু 4টো হ'ল একান্তৰ অন্তকোণ, 3 আৰু 4, 4 আৰু 5। একান্তৰ বহিকোণ কোণবিলাক 1 আৰু 8, 2 আৰু 7।
এতিয়া ছেদকৰ একেফালৰ অন্তকোণ কোনবিলাক ছেদকৰ একেফালৰ অন্তকোণ হ'ল 3 আৰু 5 4 আৰু 6 এতিয়া এই যে কোণবিলাকৰ নাম ক'লো এই নামবিলাক কোৱাৰ কাৰণটো কি জানা এই নামবিলাক কোৱাৰ কাৰণটো হ'ল যে যদি দুডাল ৰেখা সমান্তৰাল হয় আৰু এডাল ছেদকে ইহঁতক দুটা নিৰ্দিষ্ট বিন্দুত কটাকটি কৰে তেতিয়া এই যে কোণবিলাক সম্পৰ্কিত কোণৰ নাম ক'লো সেই কোণবিলাক কি হয় সেই কোণবিলাকৰ কিছুমান জোৰ সমান হয় যেনে এল আৰু এম চোৱা এল আৰু এম এয়া দুটা কোণ যদি সমান্তৰাল হয় তেতিয়াহ'লে কি হ'ব চোৱা তেতিয়া অনুৰূপ কোণবিলাক কি হ'ব সমান হ'ব থৈ ল'লোঁ এতিয়া চোৱা ধৰি লোৱা যে এইটো ক'লা যিটো কলম সেইটো এল আৰু ৰঙাটো এল আৰু তিৰ্যকটো হ'ল এই কলমটো ইয়াত এইটো 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ 7 নম্বৰ 8 নম্বৰ যেনেকৈ ইয়াত প্ৰশ্নটো দিছে সেনেকৈয়ে ধৰিলোঁ মই ঠিক আছে এতিয়া যিহেতু এই দুটা কলম এনেকৈ ৰখা হৈছে যাতে দুটাৰ মাজৰ ব্যৱধানটো সমান হয় যদি সমান হয় মানে কি সমান্তৰাল হয় যদি সমান্তৰাল হয় তেতিয়াহ'লে অনুৰূপ কোণবিলাক সমান হ'ব তাৰ মানে 1 আৰু 5 সমান হ'ব 2 আৰু 6 সমান হ'ব ঠিক এনেকৈ 3 আৰু 7 সমান 4 আৰু 8 সমান হ'ব তোমালোকে এই চিত্ৰটো চাই লোৱা 1টো কাৰ সমান হ'ব 5ৰ 2টো কাৰ সমান হ'ব 6ৰ 3টো সমান হ'ব 7ৰ 4টো সমান হ'ব 8ৰ কেতিয়া যেতিয়া এল আৰু এম সমান্তৰাল হয় অৰ্থাৎ অনুৰূপ কোণবিলাক কি হ'ব সমান হ'ব তাৰপিছত অকল অনুৰূপ কোণবোৰেই সমান নহয় একান্তৰ অন্তকোণবিলাকো কি হ'ব সমান হ'ব তাৰ মানে 3 আৰু 6 সমান হ'ব 4 আৰু 5 সমান হ'ব 7 1 আৰু 8 সমান হ'ব 2 আৰু 7 সমান হ'ব তাৰ মানে একান্তৰ অন্তকোণবিলাক সমান হোৱাৰ উপৰিও একান্তৰ বহিকোণবিলাকো সমান হ'ব এইবিলাক ব্যৱহাৰ কৰিয়েতো আমি অংকবিলাক কৰোঁ এইবিলাক যদি আমি শুদ্ধভাৱে শিকি ল'ব নোৱাৰোঁ তেতিয়া কি হ'ব আমাৰ কিছুমান অসুবিধা হ'ব এতিয়া ইয়াত চোৱা চিত্ৰটোৰ মতেই তোমালোকক এইখিনি কিন্তু ধুনীয়াকৈ লিখি দিছে সেইকাৰণে মই লিখা নাছিলোঁ ইয়াত চিত্ৰটোৰ পৰা ধুনীয়াকৈ বুজাবলৈ এই টেবুলখন বনাই দিছে এতিয়া অন্তকোণবিলাক হ'ল 3 4 5 6 তোমালোকে চিজিল কৰি লিখিবা 6 5 4 3 দিছে আমি 3 4 5 6 বুলি লিখিম বহিকোণ কোণবিলাক 1 2 7 8 অনুৰূপ কোণবিলাক 1 আৰু 5 2 আৰু 6 4 আৰু 8 3 আৰু 7 এনেকৈ তোমালোকে চিজিল কৰি লিখিবা এতিয়া সমান্তৰাল ৰেখা আৰু ছেদকৰ ধৰ্মবিলাক ইয়াত তোমালোকক ধুনীয়াকৈ দি থোৱা আছে এই কিতাপখন যদি আছে তোমালোকৰ একেবাৰে সহজতেই তোমালোকে এইখিনি বুজি পাবা চোৱা ইয়াত দুডাল ৰেখা দিছে সমান্তৰালকৈ আঁকি দিছে ধুনীয়াকৈ যদি আঁকি দিছে তেতিয়াহ'লে মই ইয়াৰ পৰাই তোমালোকক ক'ব পাৰোঁ যে ইয়াত মই এইটোৰ নাম দিছোঁ এল আৰু এইটোৰ নাম দিছোঁ এম আৰু এইটোৰ নাম দিছোঁ কি টি এল আৰু এম দুডাল সমান্তৰাল ৰেখা আৰু টিটো হ'ল সিহঁতৰ ছেদক যদি হয় তেতিয়াহ'লে মই কোৱা কথাকেইটা মনত আছে যে অনুৰূপ কোণবোৰ সমান গতিকে চোৱা তোমালোকে নিজেই এটা অনুমান কৰিবা যে অনুৰূপ কোণবিলাক 1ৰ অনুৰূপ কোণ হ'ল 5 2ৰ অনুৰূপ কোণ হ'ল 6 3ৰ অনুৰূপ কোণ 7 4ৰ অনুৰূপ কোণ 8 সমান হ'ব তাৰপিছত একান্তৰ অন্তকোণবোৰ সমান তাৰ মানে 3 আৰু 6 সমান 4 আৰু 5 সমান ঠিক সেইদৰে একান্তৰ বহিকোণবিলাকো সমান 1 আৰু 8 সমান 2 আৰু 7 সমান তাৰপিছত আহি গ'ল ছেদকৰ একেফালৰ অন্তকোণ এই যে 3 আৰু 5 আছে ছেদকৰ একেফালৰ অন্তকোণ এই দুটা যোগ কৰিলে আমি 180 ডিগ্ৰী পাম অৰ্থাৎ সম্পূৰক হ'ব তাৰ মানে দুডাল সমান্তৰাল ৰেখাক এডাল তিৰ্যকে যেতিয়া দুটা নিৰ্দিষ্ট বিন্দুত কটাকটি কৰে তেতিয়া ছেদকৰ একেফালৰ অন্তকোণবোৰৰ যোগফল 180 ডিগ্ৰী হ'ব অৰ্থাৎ ইহঁত সম্পূৰক হ'ব ঠিক আছে যদি অন্তকোণবোৰৰ যোগফল 180 ডিগ্ৰী হয় ছেদকৰ একেফালৰ বহিকোণবিলাকৰ যোগফলো 180 ডিগ্ৰী হ'ব এইটো কিন্তু তোমালোকে নিজেই লিখিব লাগিব 4 আৰু 6 যোগ কৰিলে 180 পাম 180 ডিগ্ৰী পাম 2 আৰু 8 যোগ কৰিলেও 180 ডিগ্ৰী পাম ছাত্ৰ ছাত্ৰীসকল এই কথাকেইটা তোমালোকে মনত ৰাখিবা আৰু ভৱিষ্যতে এই অংকবোৰ এনেধৰণৰ অংকবোৰ আহিলে মই তোমালোকক নিশ্চয় আশ্বাস দিব পাৰোঁ যে তোমালোকে এইখিনি যদি মনত ৰাখা
সহজতেই ৰেখা আৰু কোণৰ ওপৰত ভিত্তি কৰি দিয়া প্ৰশ্নসমূহৰ উত্তৰ কৰিব পাৰিবা। সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ।